যে আমি আজি সঁচাকৈ এটা যুগাত্মক পৰিৱেশত গোটেই কথাখিনি আমি আলোচনা কৰিছোঁ আৰু আশা কৰিছোঁ যে অতি সোনকালে এটা ফলপ্ৰসূভাৱে আমি এটা প্ৰতিবেদন আমি দাখিল কৰিব পাৰিম। কাৰণ গোটেইখিনি প্ৰায় কথাখিনিয়ে একমতে হৈছোঁ, কাৰণ অসমৰ যিখিনি আমাৰ অসম চুক্তিমতে কৰিব লগা কাম আছে তাৰ যথেষ্টখিনি কাম আগবাঢ়িছে। যিখিনি বাকী থাকিছে সেইখিনি কামো যাতে আমি সোনকালে এটা পৰিকল্পিতভাৱে আমি আগবাঢ়ি যাব পাৰোঁ তেনেধৰণে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। গতিকে আমি আশা কৰিছোঁ আৰু আমি সকলোৱে এটা যুগাত্মক মন লৈ আমি আচলতে ইয়াত অংশগ্ৰহণ কৰিছোঁ আৰু আশা কৰিছোঁ যে আমি অতি শীঘ্ৰে আমি এই কামখিনি আমি বাস্তৱত ৰূপায়ণ কৰিবলৈ আমি সক্ষম হ'ম।